নমস্কাৰ আজি আপোনালোকৰ কাৰণে বিয়াত পিন্ধিব পৰা ৰাণী হাৰ ডিজাইনৰ বা ধুনীয়া ধুনীয়া নতুন কালেকশ্যন আহিছে যেহেতু কমেন্টত পাইছিলোঁ যে ৰাণী হাৰ ডিজাইনত বা বিয়াত পিন্ধিব পৰা কালেকশ্যন দেখুৱাব আৰু বিয়াৰ সিজন যেহেতু সেইকাৰণে আপোনালোকৰ কাৰণে ধুনীয়া ধুনীয়া কালেকশ্যন লৈ আহিছোঁ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আপোনালোকক এটা উইনাৰ ঘোষণা কৰা হ'ব যেহেতু লাষ্ট ভিডিঅ'টোত আপোনালোকৰ মাজত কমেন্ট কৰা সকলৰ ভিতৰত যাৰ কমেন্টত বেছিকৈ লাইক আহে তেওঁক এটা উপহাৰ দিম বুলি কৈছিলোঁ বিয়াত পিন্ধিব পৰা ঝুমকা ইয়াৰিংছ এযোৰ কোনে পালে ভিডিঅ'টোৰ মাজতে জনাই দিম বহুতে কমেন্ট কৰিছে সকলোকে ধন্যবাদ জনাইছোঁ তাৰ মাজত তিনিগৰাকীৰ লাইকৰ পৰিমাণ বেছিকৈ আছিলে তিনিগৰাকীৰ নামটো ল'ম আৰু কোনে সেই গিফ্টটো পাইছে জনাই দিম এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ আপোনালোকে বস্তুসমূহ পাৰচেজ কৰিবৰ কাৰণে অনলাইন পে'মেণ্ট কৰিব লাগিব কেছ অন ডেলিভাৰী নহ'ব অসমৰ ভিতৰত 500 টকালৈ পাৰচেজ কৰিলে জুৱেলাৰী ফ্ৰী থাকিব শ্বিপিংটো ফ্ৰী থাকিব আৰু DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে মই বস্তুসমূহ পঠিয়াই দিওঁ প্ৰথম কালেকশ্যনটো দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ বিয়া লগা খুব ধুনীয়া এটা কালেকশ্যন চাওক এইটো চাওক বিৰাট ধুনীয়া এডাল ৰাণী হাৰ হয় ডিজাইনটো এইটো ওচৰৰ পৰা দেখুৱাইছোঁ ষ্টন ৱৰ্ক কৰা আছে আৰু পাৰমণিৰ গুঠনি কৰা গৈছে ওপৰতো দুটা লটাছ পাই যাব বেক সাইডে আপোনালোকে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে ইয়াৰিংছ টপত থাকিব ইয়াৰিংযোৰ এনেকৈ টপত থাকিব অকল বিয়া বুলি নহয় পিছতো আপোনালোকে কইনাই পিন্ধিব বুলি নহয় সকলোৱে পিন্ধিব পৰা এটা বিৰাট ধুনীয়া কালেকশ্যন ভাল লাগিলে স্ক্ৰীনশ্বট লৈ লওক পুৰা ৰাণী হাৰ হয় একদম ধুনীয়া ডিজাইন এটা একদম ওচৰৰ পৰা দেখুৱাইছোঁ নতুন ডিজাইন ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব ইয়াৰ কালাৰ অপশ্যন আছে যেহেতু গ্ৰীণ কালাৰটো খুব বেছি ট্ৰেণ্ডত আছে সেই প্ৰয়োজন হৈছিলে গ্ৰীণটো লৈ ল'ব পাৰিব ডিজাইন সেম হয় কালাৰ অপশ্যন গ্ৰীণত পাই যাব হোৱাইটৰ পাৰ্ল আৰু হোৱাইট কম্বিনেশ্যনত আছে যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব খুব ধুনীয়া এটা কালেকশ্যন আপোনালোকে একদম ৰিজনেবল প্ৰাইজত পাব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আৰু এটা কালেকশ্যন দেখুৱাইছোঁ আপোনালোকে আজি যিখিনি কালেকশ্যন দেখুৱা পাব গোটেইকেইটা একছে বাৰ্কাৰ এক কালেকশ্যন ইমান বেছি ধুনীয়া কালেকশ্যন এইটো এটা চাওক বহুত বেছি ধুনীয়া কালেকশ্যন তলত এনেকৈ জোনবিৰিটো থাকিব তলত চেইন ডিজাইন কৰা আছে ওপৰত পলমণি থাকিব আৰু গ্লাছ বিটছৰ কাম কৰা থাকিব বেক সাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াৰো কালাৰ অপশ্যন দুটাই আহিছে কালাৰ অপশ্যন যিখিনি আহিছে মই দেখুৱাই দিম লেটেষ্ট কালেকশ্যন হয় ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব খুব সুন্দৰ এটা কালেকশ্যন হয় স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 599 শ্বিপিং ফ্ৰী মাত্ৰ 599 শ্বিপিং ফ্ৰী এই ধুনীয়া কালেকশ্যনটো পাই আছে সোনকালে বুক কৰি লৈ ল'ব নেক্সট কালাৰটো আহিব ডিজাইন সেম হয় এইটো গ্ৰীণ কালাৰত আছে আৰু গ্ৰীণ আৰু ৰেডটো বৰ্তমান বিয়াৰ কাৰণে খুব ট্ৰেণ্ডিং কালেকশ্যন হয় যদি গ্ৰীণটো ভাল লাগিছে গ্ৰীণটো লৈ ল'ব পাৰিব 599 শ্বিপিং ফ্ৰী স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত জলদি মেছেজ কৰিব 599 শ্বিপিং ফ্ৰীতে এই ধুনীয়া কালেকশ্যনটো পাই আছে নেক্সট এটা বিৰাট ধুনীয়া ইউনিক কালেকশ্যন দেখুৱাব লৈছোঁ পাইপত থাকিব আৰু ছানফ্লাৱাৰ ডিজাইন আছে ইয়াৰিংছ থাকিব ইয়াৰিংছৰ কালাৰটো মই গ্ৰীণতে দেখুৱাইছোঁ ৰেডতো পাব মই এটা পিন্ধি দেখুৱাম আপোনালোকে ধৰিব পাৰিব ওচৰৰ পৰা দেখুৱাইছোঁ চাওকচোন কিমান ধুনীয়া এটা কালেকশ্যন হয় প্ৰাইচটো জনাই আছোঁ পিন্ধি দেখুৱাইছোঁ কেনেকুৱা লাগিব এই চাওক মই ওচৰৰ পৰা দেখুৱাইছোঁ পিন্ধোতে কেনেকুৱা লাগিছে খুব ধুনীয়া এটা পাইপৰ ডিজাইন হয় ইয়াৰিংছ থাকিব এইযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব বেক সাইডে যিহেতু টাৰ্চেল আছে ইয়াৰ কালাৰ অপশ্যন গ্ৰীণত আছে গ্ৰীণটো দেখুৱাই দিম ৰেডটো ভাল লাগিলে ৰেডটো লৈ ল'ব পাৰিব প্ৰাইজো একদম কমত পাব মাত্ৰ 460 ৰুপিজ মাত্ৰ 460 টকাত ল'ব পাৰিব যদি ছিংগল কেলৰ শ্বিপিং এক্সট্ৰা 50 ৰুপিজ পৰিব অন্য কিবা কালেকশ্যনৰ সৈতে লৈ 500 হ'লে আপোনাৰ শ্বিপিংটো ফ্ৰী থাকিব ইয়াৰ কালাৰ অপশ্যনটো চাওক যদি গ্ৰীণত ভাল লাগিছে গ্ৰীণত ল'ব বিচাৰিলে গ্ৰীণটো স্ক্ৰীনশ্বট লৈ ল'ব গ্ৰীণত ল'ব বিচাৰিলে গ্ৰীণটো স্ক্ৰীনশ্বট লৈ ল'ব পাইপত খুব ধুনীয়া এটা কালেকশ্যন অনলি 460 ৰুপিজত পাই আছে স্ক্ৰীনশ্বট লৈ ল'ব এতিয়া আহিছোঁ উপহাৰটো কাক দিম উপহাৰটো লাভ কৰিছে মৃন্ময় পিহু দ্বাৰা তেখেতৰ লাইকৰ সংখ্যা আছিলে 24টা আৰু তেওঁ লিখিছিলে খুব সুন্দৰ এটা কমেণ্ট অতি সুন্দৰ গহনাবোৰ আপোনাৰ আৰু কম দামতে উপহাৰ দিয়াৰ বাবে ধন্যবাদ কেইবাটাও গহনা ল'লোঁ আপোনাৰ পৰা সদায় ভালে থাকক ধন্যবাদ আপোনালোকৰ মৰম আৰু আশীৰ্বাদ এইবোৰ তেখেতৰ লাইকৰ সংখ্যা আছিলে 24টা নেক্সট কমেণ্টটো আছিলে প্ৰণীতা গগৈ তেখেতে লিখিছিলে বহুতৰ ভিডিঅ' চাইছোঁ কিন্তু বা আপোনাৰ দামবোৰ বেলেগৰ লগত নিমিলে ৰিজনেবল প্ৰাইজত আপোনালোকে পোৱা বুলি যে কমেণ্টটো এটা লিখিছে বহুত বেছি ধন্যবাদ মাত্ৰ এটা লাইকৰ কাৰণে তেখেতৰ
এই উপহাৰটো নাথাকিলে তেখেতৰ লাইকৰ পৰিমাণ আছিলে 23টা তাৰোপৰি বহুতে ধুনীয়াকৈ কমেণ্টবোৰ কৰিছে ধন্যবাদ জনাইছোঁ কিছু সংখ্যকৰ মই নামটো যিটো আইডিৰে তেখেতে কমেণ্টটো কৰিছিলে কমেণ্টৰ সংখ্যাটো মই লিখি দিছোঁ নেক্সট দেখুৱাইছোঁ লুকাপাৰা কালেকশ্যন ৰাণীহাৰত যিহেতু লুকাপাৰাটো সদায় ট্ৰেণ্ডিঙত থকা এটা কালেকশ্যন এয়া হৈছে ৰাণীহাৰ এইটো দেখিছেনে লকেটটো ওপৰৰ বীজটো যিটো চিলনি হয় খুব ধুনীয়া চিলনি দিয়া গৈছে একদম ওচৰৰ পৰা দেখুৱাই দিছোঁ আপোনালোকে চিলনিটো ধৰিব পাৰিব বেক চাইডে টাৰ্চেল আছে টাৰ্চেলৰটো প্ৰয়োজন নহয়েই কাৰণ লঙেই হয় তথাপি টাৰ্চেল এটা দিয়া গৈছে আপোনালোকে যদিও লং শ্বৰ্ট কৰি পিন্ধিব বিচাৰে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস আহিব ইয়াৰে মাত্ৰ 720 रुपीस মাত্ৰ 720 টকাত খুব ধুনীয়া এটা ৰাণীহাৰ দিয়া গৈছে ইয়াৰ কালাৰ অপচন আপোনালোকে পাই যাব মই কালাৰ অপচন কিটা দেখুৱাইছো এটো ভাল লাগিলে এটো স্ক্ৰীনশ্বট লৈ ল'ব দেখিছেনে যথেষ্টখিনি লং হয় খুব ধুনীয়া কালেকশ্যন অনলি 720 অসমৰ ভিতৰত আপোনালোকে শিপিংটো ফ্ৰী পাব অসমৰ বাহিৰতো আপোনালোকে পোষ্ট অফিচত ল'লে 500 টকাৰ ওপৰত হ'লে শিপিং ফ্ৰী পাব নেক্সট কালাৰটো দেখুৱাইছো গ্ৰীন কালাৰত ইয়াৰিং সেম থাকিব মই গ্ৰেটোৱে দেখুৱাই দিছোঁ কালাৰটো গ্ৰীনত আহিব ইয়াৰিংছৰ ডিজাইনটো এইটো আহিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব গ্ৰীন কালাৰটো প্ৰয়োজন হ'লে গ্ৰীন কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস সেম থাকিব 720 रुपीस নেক্সট কালাৰটো দেখুৱাইছো পাৰ্পল কালাৰ যদি পাৰ্পলটো ভাল লাগিছে পাৰ্পলটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰিংছৰ ডিজাইন সেম থাকিব এইটো পাৰ্পল কালাৰটো ইয়াৰিংছৰ কালাৰটো থাকিব যদি এটো ভাল লাগিছে 720 रुपीस ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব ইয়াৰ আৰু এটা কালাৰ অপচন আছে সেই কালাৰটো খুব মৰম লগা কালাৰ হয় এই কালাৰটো দেখুৱাই দিছো কাপোৰ বৰ্তমান খুব চলি আছে লাইট পিংক আৰু ডাৰ্ক পিংকৰ যদি এটো ভাল লাগে এটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস আহিব 720 रुपीस শিপিং ফ্ৰী খুব ধুনীয়া এটা ৰাণীহাৰ হয় যদি ভাল লাগে সোনকালে বুকিং কৰি ল'ব 720 শিপিং ফ্ৰী কালাৰ অপচন গুটেকিটা আপোনালোকক দেখুৱা হৈছে নেক্সট আৰু এটা বৰ ধুনীয়া ৰাণীহাৰ দেখুৱাব ওলাইছো এই ডিজাইনটো বহুত বেছি ধুনীয়া লাগে একদম ওচৰৰ পৰা দেখুৱাইছো খুব ধুনীয়া এটা কালেকশ্যন হয় আৰু এইবোৰ কালেকশ্যন যেতিয়া নতুনকৈ আহে ষ্টেটাসৰ দিয়াৰ লগে লগে বুকিংবোৰ হৈ যায় সেইকাৰণে সকলো কালাৰ অপচন ভিডিঅ'ত দেখুৱাব নহয়গৈ যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইসটো আহিব মাত্ৰ 720 টকা 720 रुपीसতে ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব বহুত ধুনীয়া এটা ইউনিক ৰাণীহাৰ পিন্ধিব বিচাৰিলে ৰিজনেবল প্ৰাইসত পিন্ধিব বিচাৰিলে লৈ ল'ব পাৰিব ইয়াৰ কালাৰ অপচন আছে কালাৰ অপচনটো গ্ৰীনতে দেখুৱাইছো যিহেতু গ্ৰীন আৰু ৰেডটো খুব ট্ৰেন্ডিং কালাৰ হৈ আছে সেইকাৰণে মই এই দুটা কালাৰ বেছি প্ৰিফাৰ কৰি আছো কাৰণ এই দুটা কালাৰে কাস্টমাৰে বহুত বেছি বিচাৰে এইটো কালাৰ ভাল লাগিলে এটো লৈ ল'ব গ্ৰীনটো যদি কাৰণ গ্ৰীন আৰু ৰেডটো খুব এটা ট্ৰেন্ডিং কালাৰ হয় এই দুটা কালাৰৰ বেছিকৈ বিচাৰে কাৰণে এই দুটা কালাৰে বেছিকৈ দেখুৱাইছো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব 720 रुपीस শিপিং ফ্ৰী ল'ব পাৰিব কালাৰ গ্ৰীনতে পাব ইয়াৰিংছৰ এটো হৈছে ইয়াৰিংছৰ ডিজাইনটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব হেনে দেখুৱাল অলপ সিম্পলত দেখুৱাইছো যিসকল অকমান এজেড হয় বা কাপোৰৰ লগত অলপ সিম্পলত পিন্ধিব বিচাৰে তেওঁলোকে এই কালেকশ্যনটো পিন্ধিব পাৰে পিংকত আছে খুব ধুনীয়া এটা খেন ডিজাইন হয় দুটা পোৱালমণি থাকিব পাৰ্টমণি ৱৰ্ক কৰা আছে ভিতৰ ফালে এয়া মাজে মাজে গোল্ডেন মণি কাম কৰা গৈছে ইয়াৰিংছ টপত থাকিব বেক সাইড টাৰ্চেল আছে এডজাস্ট কৰি পিন্ধিব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস আহিব মাত্ৰ 499 শিপিং ফ্ৰী মাত্ৰ 499 তে ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব একদম ওচৰৰ পৰা দেখুৱাইছো এইটো হৈছে কালেকশ্যনটো খুব ধুনীয়া এটা কালেকশ্যন হয় ইয়াৰ কালাৰ অপচন আছে বৰ্তমান দুটা কালাৰে আছে ব্ল্যাক আৰু পিংকত এটো যদি ব্ল্যাকত ল'ব বিচাৰে তেতিয়াহলে ব্ল্যাকটো স্ক্ৰীনশ্বট লৈ ল'ব 499 শিপিং ফ্ৰী ল'ব পাৰিব সেম ডিজাইন এটো ব্ল্যাকত আছে only 499 শিপিং ফ্ৰী ল'ব পাৰিব বিৰাট ধুনীয়া হয় স্ক্ৰীনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব আজিলৈ ভিডিওটো ইয়াতে সামৰিছো আপোনালোকৰ বহুমূলীয়া সময়কণ দি মোৰ ভিডিওটো চোৱাৰ বাবে অশেষ ধন্যবাদ জনাইছো আৰু যেহেতু আজি কমেন্ট কৰা সকলৰ ভিতৰত এনাউন্স কৰিলো নেক্সট এনেকুৱা ধৰণৰ আকৌ কম্পিটিশন বা গেম খেলিম আপোনালোকৰ মাজত টু লৈ আহিম যেহেতু ৱেডিং সিজন ৱেডিং কালেকশ্যনৰ ওপৰতে লৈ আহিম আজিলৈ এৰিলো ধন্যবাদ জনাইছো